নমস্কাৰ আজি আমাৰ স্পোকেন ইংলিশৰ 6 নম্বৰ পদক্ষেপ এই পদক্ষেপটোত আমি ডিসকাস কৰিম স্পোকেন ইংলিশৰ এনে এটা টপিক যিটো টপিকৰ বিষয়ে আমি আমাৰ স্কুল লাইফত শিকিবলৈ পাইছিলো আপোনালোকেও নিশ্চয় স্কুল লাইফত শিকিবলৈ পাইছিলে এবাউট প্যাসিভ ভয়েস আপোনালোকে নিশ্চয় শিকিব পাৰিছিলে যে এক্টিভ ভয়েসৰ বাক্যবোৰ আমি কেনেদৰে প্যাসিভ ভয়েস কৰিব পাৰো কিন্তু আজিৰ এই ভিডিওটোত আমি ডিসকাস কৰিম প্যাসিভ ভয়েস স্পোকেন ইংলিশত কিয় ইম্পৰ্টেন্ট বা কোনবোৰ বাক্য আমি প্যাসিভ ভয়েসত কম বা কোনবোৰ বাক্য আমি অসমীয়াত ভাবুতেও প্যাসিভ ভয়েসত ভাবু এই সকলোবোৰ কথাৰ বিষয়ে আপোনালোকক কম আজিৰ এই ভিডিওটোৰ জৰিয়তে আৰু যদি আপোনালোকে স্পোকেন ইংলিশত প্যাসিভ ভয়েসৰ সেন্টেন্স ক'ব বিচাৰে বা আপোনাৰ স্পোকেন ইংলিশ ইনহ্যান্স কৰিব বিচাৰে তেতিয়ালে প্লিজ এই ভিডিওটো স্কিপ নকৰাকৈ হেকলৈকে চাই থাকক আপোনালোকে ডেফিনেটলি এই ভিডিওটোৰ ওপৰত জানিব পাৰিব যে আমি কোনবোৰ অসমীয়া বাক্য প্যাসিভ ভয়েসত ক'ব লাগে বা কেনে ধৰণে আমি প্যাসিভ ভয়েসৰ বাক্যবোৰ ইংৰাজীত ক'ব পাৰো সো আশা কৰো আপোনালোকে স্কিপ নকৰাকৈ হেকলৈকে চাব আৰু ভিডিওটো ভাল পাব যদি ভিডিওটো ভাল পাই লাইক আৰু শেয়াৰ কৰি যাবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশন অন কৰি লব সো আহক এতিয়া ভিডিওটো আৰম্ভ কৰো এতিয়া কথা হল আমি যেতিয়া স্কুল লাইফত প্যাসিভ ভয়েসৰ বিষয়ে শিকিছিলো সেই সময়ত আমি গ্ৰামাৰৰ মাৰ্ক পাবৰ বাবে প্যাসিভ ভয়েসৰ বিষয়ে শিকিছিলো কিন্তু যেতিয়া আমি স্পোকেন ইংলিশত প্যাসিভ ভয়েসৰ সেন্টেন্স ব্যৱহাৰ কৰিবলৈ যাওঁ তেনে ক্ষেত্ৰত আমি কোনবোৰ বাক্যত প্যাসিভ ভয়েস ব্যৱহাৰ কৰিম আমি অসমীয়াত এনে কিছুমান বাক্য কওঁ বা এনে কিছুমান বাক্য ভাবো যিবোৰ বাক্য আমি ইংৰাজীলৈ ট্ৰান্সলেচন কৰিলে প্যাসিভ ভয়েসতে ট্ৰান্সলেচন কৰিব লগা হয় বা আমি এনে কিছুমান বাক্য ভাবো যিবোৰ বাক্য আমি অসমীয়াত ভাবুতেই প্যাসিভ ভয়েসত ভাবো যদি আমি অসমীয়াত ভাবুতেই প্যাসিভ ভয়েসত ভাবিব পাৰো তেনে ক্ষেত্ৰত আমি সেই বাক্যটো কিয় ইংৰাজীত প্যাসিভ ভয়েসত ক'ব নোৱাৰো আৰু দুই নম্বৰ কথা হ'ল আমি কোনবোৰ বাক্যত প্যাসিভ ভয়েস ব্যৱহাৰ কৰিম যিবোৰ বাক্যত আপুনি সাবজেক্টৰ কথা উল্লেখ নকৰে যেতিয়া আপুনি কোনোবা এটা বাক্য অসমীয়াত ক'ব অসমীয়াত কওঁতেও আমি সাবজেক্টৰ বিষয়ে উল্লেখ নকৰো যেতিয়া আমি সাবজেক্টৰ বিষয়ে উল্লেখ নকৰো তেনে ক্ষেত্ৰত আমি প্যাসিভ ভয়েস ব্যৱহাৰ কৰিব লগা হয় এইখিনিলৈকে আপোনালোকে নিশ্চয় বুজি পালে যে আমি প্যাসিভ ভয়েস কোনবোৰ বাক্যত ব্যৱহাৰ কৰিম বা কোনবোৰ সিচুৱেচনত আমি প্যাসিভ ভয়েস ব্যৱহাৰ কৰিম যদি আপোনালোকে প্যাসিভ ভয়েসৰ প্ৰত্যেকটো ৰুল এণ্ড ৰেগুলেচনৰ বিষয়ে অতি সহজ পদ্ধতিৰে শিকিব বিচাৰে তেতিয়াহলে ডেসক্ৰিপচন বক্স আৰু ওপৰৰ আই বুটামত সেই ভয়েস চেঞ্জৰ ভিডিওটোৰ লিংক আছে আপোনালোকে ভিডিওটো চাই প্ৰত্যেকটো সেন্টেন্সৰ প্যাসিভ ভয়েস আপোনালোকে কেনেদৰে অতি সহজে কৰিব পাৰিব তাৰ বিষয়ে জানিব পাৰিব এতিয়া ধৰক আপোনাৰ ঘৰত কিবা এটা পাৰ্টি চলি আছে আপুনি আপোনাৰ বন্ধু বান্ধৱসকলক নিমন্ত্ৰণ দিছিলে আপোনাৰ সকলোবোৰ বন্ধু বান্ধৱ আহিলে তাৰে মাজত কোনোবা এগৰাকী বান্ধৱী আপোনাৰ ঘৰলৈ নাহিলে তেনে ক্ষেত্ৰত আপোনাৰ বন্ধু এজনে আপোনাক সুধিছে যে তুমি আমুকক নিমন্ত্ৰণ নিদিলা নেকি বা তুমি আমুক গৰাকী মানুহক নিমন্ত্ৰণ দিয়া নাছিলা নেকি এনেদৰে আপোনাক প্ৰশ্ন কৰিছে তেতিয়া আপুনি কৈছে যে তাইক নিমন্ত্ৰণ দিয়া হৈছিল বা তাইক নিমন্ত্ৰণ দিছিলো আপুনি এনেদৰে ক'লে আপুনি ক'লে যে তাইক নিমন্ত্ৰণ দিছিলো বা তাইক নিমন্ত্ৰণ দিয়া হৈছিল এই বাক্যটো চাওক আপুনি কোনে নিমন্ত্ৰণ দিলে তাৰ বিষয়ে আপুনি উল্লেখ নকৰিলে যেতিয়া আপুনি বাক্যটো এনেদৰে কয় কোনে কামটো কৰিলে বা কাৰ দ্বাৰা কামটো কৰা হ'ল তাৰ বিষয়ে যেতিয়া উল্লেখ নকৰে তেনে ক্ষেত্ৰত আপুনি বাক্যবোৰ প্যাসিভ ভয়েসত ফৰ্ম কৰিব লগা হয় যেনেদৰে মই এই বাক্যটো ক'লো যে তাইক নিমন্ত্ৰণ দিছিলো বা তাইক নিমন্ত্ৰণ দিয়া হৈছিল কোনে নিমন্ত্ৰণ দিছিল বা আপুনি কাক পঠিয়াই তাইক নিমন্ত্ৰণ দিয়াইছিলে তাৰ বিষয়ে আপুনি উল্লেখ নকৰিলে ঠিক তেনেধৰণে আমি আৰু এটা বাক্য ক'ব পাৰো যে এজন মানুহ দেখিছে মানুহজন গাড়ীখনৰ তলত বহি আছে বা ট্ৰাক এখন বা আপোনাৰ গাড়ীৰ তলত সোমাই তেখেতে কিবা কাম কৰি আছে তেনে ক্ষেত্ৰত আপুনি কি ভাবিব বা কি ক'ব ধৰক আপুনি আৰু আপোনাৰ বন্ধু এজন কৰবালৈ গৈ আছিল এখন গাড়ীৰ তলত এজন মানুহ সোমাই থকা দেখিলে তেনে ক্ষেত্ৰত আপুনি কি বুলি ক'ব গাড়ীখন মেৰামতি কৰি আছে বা গাড়ীখন ৰিপেয়াৰিং কৰি আছে গাড়ীখন ৰিপেয়াৰিং কৰি আছে বুলি ক'লে আপুনি বাক্যটো অসমীয়াত কওঁতেই প্যাসিভ ভয়েসত ক'লে আপুনি ক'লে যে গাড়ীখন মেৰামতি কৰি আছে কোনে মেৰামতি কৰি আছে তাৰ বিষয়ে আপুনি কোৱা নাই আপোনালোকে চকুৱে দেখি আছে যে মানুহজনে ৰিপেয়াৰ কৰি আছে বা মানুহজনে মেৰামতি কৰি আছে কিন্তু আপুনি বাক্যটো ক'লে গাড়ীখন মেৰামতি কৰি আছে বা গাড়ীখন ৰিপেয়াৰ কৰি আছে তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটো যেতিয়া অসমীয়াত কওঁতে প্যাসিভত কৈছে আপুনি ইংৰাজীটো প্যাসিভত ক'ব পাৰিব লাগিব সো
আমি কেইটামান এক্সাম্পলৰ মাধ্যমেৰে এই কথাখিনি ভাবি চাবলৈ বা কৈ চাবলৈ যত্ন কৰোঁ যাতে আপোনালোকৰ বাবেও এই কনসেপ্টখিনি সহজ হৈ পৰে ধৰক আপুনি কোনোবাজন বন্ধুক কৈছে যে মই যেতিয়া তেখেতৰ ঘৰ পাইছিলো গৈ ঘৰটো ৰং কৰি আছিলে মই যেতিয়া তেখেতৰ ঘৰ পাইছিলো গৈ ঘৰটো ৰং কৰি আছিলে চাও কোনে ৰং কৰি আছিলে তাৰ বিষয়ে মই কোৱা নাই মই কৈছো যে মই যেতিয়া গৈ পাইছিলো গৈ ঘৰটো ৰং কৰি আছিলে ঘৰটো কোনে ৰং কৰি আছিলে তাৰ বিষয়ে মই কোৱা নাই সো ঘৰটো ৰং কৰি আছিলে বুলি কৈছো সো past continuousত কৈছো past continuous হোৱাৰ লগে লগে মই বাক্যটো কম যে the house was being painted the house was being painted ঘৰটো ৰং কৰি থকা হৈছিল when I reached home যেতিয়া মই ঘৰ গৈ পাইছিলো গৈ বা when I reached there যেতিয়া মই তাত গৈ পাইছিলো গৈ ঘৰটো ৰং কৰি আছিল বা ঘৰটো ৰং কৰি থকা হৈছিল সদায় মনত ৰাখিব কন্টিনিউয়াস টেন্স যি কোনো কন্টিনিউয়াস টেন্সৰ বাক্যটো আপুনি যেটা প্যাসিভ কৰিব সেই বাক্যবোৰত আপুনি being ব্যৱহাৰ কৰিব লাগিব আৰু যি কোনো প্যাসিভ ভয়েসৰ বাক্যত আপুনি ভাৰ্বৰ সদায় থাৰ্ড ফৰ্মে ব্যৱহাৰ কৰিব লাগিব ধৰক আপোনাৰ বন্ধু এজন আপোনাৰ ওচৰলৈ আহি আপোনাক কৈছে যে ৰামে গাড়ীখন বেচিলে তেতিয়া আপুনি আপোনাৰ বন্ধুজনক সুধিছে যে তেওঁ গাড়ীখন কিমান টকাত বেচিলে তেতিয়া আপোনাৰ বন্ধুজনে আপোনাক কৈছে যে গাড়ীখন 20000 টকাত বেচিলে গাড়ীখন 20000 টকাত বেচিলে এই বাক্যটোত আমি কোনে গাড়ীখন বেচিলে তাৰ বিষয়ে উল্লেখ কৰা নাই এই বাক্যটো আমি যিখিনি কনভাৰসেচন হল এই কনভাৰসেচনখিনিৰ পৰা আপোনালোকে নিশ্চয় বুজি পালে ৰামে বেচাৰ কথা কৈছে কিন্তু বাক্যটোত আমি উল্লেখ কৰা নাই যে ৰামে গাড়ীখন 20000 টকাত বেচিলে বুলি কোৱা নাই মই বাক্যটো কৈছো যে গাড়ীখন 20000 টকাত বেচিলে সো তেনে ক্ষেত্ৰত আপুনি বাক্যটো প্যাসিভত ক'ব লাগিব আপুনি কেনেদৰে ক'ব আপুনি ক'ব লাগিব যে the car has been sold for 20000 rupees the car has been sold for 20000 rupees so present perfect হৈ যোৱাৰ লগে লগে আমি বাক্যটো ক'লো যে the car has been sold present perfect tense সদায় been লাগে আৰু ভাৰ্বৰ থাৰ্ড ফৰ্ম আমি ব্যৱহাৰ কৰিলো সো আমি বাক্যটো ক'লো the car has been sold for 20000 rupees নেক্সট সেন্টেন্সটো ধৰক আপুনি এটা বাক্য কৈছে যে ঘৰটো কেতিয়া বনাইছিল কোনে বনাইছিল তাৰ বিষয়ে আমি উল্লেখ কৰা নাই তেনে ক্ষেত্ৰত আমি বাক্যটো প্যাসিভ ভয়েসত ফৰ্ম কৰিব লাগিব তেতিয়া আমি বাক্যটো কেনেদৰে কম তেতিয়া আমি কম যে when was the house built ঘৰটো কেতিয়া বনাইছিল বা কেতিয়া বনোৱা হৈছিল তেনেদৰে আমি বাক্যটো ক'বলৈ যাওঁতে আমি বাক্যটো ক'লো যে when was the house built নেক্সট বাক্যটো সব কি কৈছে তাইক নিমন্ত্ৰণ দিয়া হৈছিল কোনে নিমন্ত্ৰণ দিছিল তাৰ বিষয়ে মই উল্লেখ কৰা নাই মই বাক্যটো কৈছো যে তাইক নিমন্ত্ৰণ দিয়া হৈছিল হয়তো মইও নিমন্ত্ৰণ দিব পাৰো মই অন্য কাৰোবাৰ হতোয়ও তাইক নিমন্ত্ৰণ দিয়াব পাৰো সো তেনে ক্ষেত্ৰত মই বাক্যটো কেনেদৰে কম মই কম যে she was invited তাইক নিমন্ত্ৰণ দিয়া হৈছিল সো তেনে ক্ষেত্ৰত মই বাক্যটো কলো she was invited এই বাক্যটো past indefinite tense হোৱাৰ বাবে আমি বাক্যটোত was be verb ব্যৱহাৰ কৰিলো আৰু আপোনালোকে হয়তো সকলোৱে জানে যে passive voiceৰ বাক্যত সদায় ভাৰ্বৰ থাৰ্ড ফৰ্মে ব্যৱহাৰ হয় নেক্সট এটা বাক্য যদি মই কওঁ দোকানখন খুলিব লাগিব বুলি কৈছো কোনে খুলিব তাৰ বিষয়ে মই কোৱা নাই গতিকে বাক্যটো আমি অসমীয়াতে passive voiceত ভাবিলো তেতিয়া আমি বাক্যটো ইংৰাজীত কওঁতে আমি কেনেদৰে কম আমি ক'ব লাগিব যে the shop has to be opened মানে দোকানখন খুলিব লাগিব ঠিক তেনেধৰণে আমি নেক্সট এটা বাক্য ক'ব পাৰো যে ৰুমটো সাফ কৰিব লগা আছে কোনে সাফ কৰিব লগা আছে তাৰ বিষয়ে মই কোৱা নাই সো মই হয়তো সাফ কৰিব লগা আছে বা অন্য কাৰোবাৰ হয়তো ৰুমটো সাফ কৰিব লগা আছে তেনে ক্ষেত্ৰত মই বাক্যটো সিম্পলি কৈছো যে ৰুমটো সাফ কৰিব লগা আছে সো কোনে সাফ কৰিব তাৰ বিষয়ে মই কোৱা নাই সো তেনে ক্ষেত্ৰত মই বাক্যটো কম যে the room is to be cleaned ৰুমটো সাফ কৰিব লগা আছে ঠিক তেনেধৰণে নেক্সট বাক্যটো মই ক'ব পাৰো যে গাড়ীখন ৰিপেয়াৰ কৰি আছে কোনে কৰি আছে তাৰ বিষয়ে মই কোৱা নাই মই বাক্যটো ক'ব পাৰো যে গাড়ীখন ৰিপেয়াৰ কৰি থকা হৈছে কাৰ দ্বাৰা ৰিপেয়াৰ কৰি থকা হৈছে তাৰ বিষয়ে মই কোৱা নাই সো যেতিয়া আমি কোনে কামটো কৰিছে তাৰ বিষয়ে নকওঁ তেতিয়া আমি বাক্যটো কম যে the car is being repaired সো আমি বাক্যটো আৰম্ভ কৰিলো অবজেক্টটোৰে the car টোৰে সো তেনে ক্ষেত্ৰত আমি বাক্যটো ক'লো যে the car is being repaired গাড়ীখন ৰিপেয়াৰ কৰি থকা হৈছে
ঠিক তেনেধৰণে নেক্সট এটা বাক্য ক'ব পাৰোঁ যে তোমাক অহাকালিলৈ স্কুলত পানিশমেণ্ট দিব চাগে তোমাক অহাকালিলৈ স্কুলত পানিশমেণ্ট দিব চাগে সো এনে ধৰণৰ বাক্যও আমি কওঁ সো কোনে পানিশমেণ্ট দিব তাৰ বিষয়ে কোৱা নাই সো বাক্যটোত আমি মডেল ভাৰ্ব ইউজ কৰিম মডেল ভাৰ্ব ইউজ হোৱা বাক্যবোৰ কেনেদৰে পেছিভ কৰা হয় তাৰ বিষয়ে হয়তো আপোনালোকে নিশ্চয় জানে সো তেনে ক্ষেত্ৰত আমি বাক্যটো ক'ম যে you may be punished at school tomorrow you may be punished at school tomorrow so apuni may holoni could use koribo pare apuni kobo pare je you could be punished at school tomorrow tumak oha kaliloi schoolot punishment dibo pare so etia kotha hol jetiai kuno eta bakyo passive voice ot koboloi jao tene khetrot hodai monot rakhibo passive voice or bakyo tu hodai eta object ere arambho hoy jitu bakyo tut object thake he object ture ami bakyo tu arambho korim aru jetia ami spoken english ot passive voice or sentence ব্যবহাৰ কৰো তেনে ক্ষেত্ৰত আমি বাই প্ৰিপজিশনৰ পিছত জুনে কামটো কৰে তেখেতৰ বিষয়ে উল্লেখ নকৰো আশা কৰো এই ভিডিওটো আপোনালোকে নিশ্চয় ভাল পালে আৰু এই ভিডিওটোৰ পৰা নিশ্চয় জানিব পাৰিলে স্পোকেন ইংলিশত আমি পেছিভ ভয়েসৰ বাক্যবোৰ কেনেদৰে ব্যৱহাৰ কৰো যদি এই ভিডিওটো ভাল পালে যদি এই ভিডিওটো আপোনালোকে পছন্দ কৰিলে প্লিজ ভিডিওটো লাইক কৰক আৰু সকলোৰে মাজত ভিডিওটো শেয়াৰ কৰি দিয়ক যাতে অখবৰ প্ৰত্যেকজন ছাত্ৰ ছাত্ৰীয়ে ইংৰাজীৰ এই কথাবোৰ শিকিব পাৰে আৰু যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা নাই প্লিজ সাবস্ক্ৰাইব কৰি অল নোটিফিকেশন অন কৰি লব মই যেতিয়াই এনে ধৰণৰ ইংলিশ লাৰ্নিংৰ ভিডিও আনিম আপোনালোকে নোটিফিকেশন পাব আৰু লগে লগে ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও